Moi উপস্থিত হইছো এই যে কেউটকুছি গাঁৱত বৰপেটাৰ কেউটকুছি গাঁৱত উপস্থিত হইছো আৰু এয়া হৈছে মোৰ সাৰিও কাকে দেখিবলৈ পাইছে এখন কৃষি পথাৰ আৰু এই কৃষি পথাৰখন দেখিছে সমগ্ৰ কৃষি পথাৰখন হালদিয়া হৈ পৰিছে সম্পূৰ্ণ হালদিয়া হৈ পৰিছে আৰু ইয়াত কৃষকে খেতি কৰিছে আসলতে কেইজনমান লোকে তেওঁলোকে এটা সংস্থা খুলি তেওঁলোকে কৃষি কৰি আছে তেওঁলোক নিবনুৱা আছিল 411 গৰাকী লোকে তেওঁলোকে ইয়াত কৃষি কৰি আছে বিভিন্ন ধৰণৰ কৃষি কৰে তেওঁলোকৰ পৰা মই জানিব বিচাৰিম আপোনালোকৰ যি কৃষি যেটো আপোনালোকে এটা সংস্থা খুলিছে হিটো নাম কি প্ৰথমতে এটো হৈছে বৰপেটা কৃষি বিকাশ লুইটপৰা কৃষি বিকাশ এফপিসিবি কেনে ধৰণৰ আপোনালোকে খেতি কৰি আছে আৰু বৰ্তমান কি খেতি কৰিছে বৰ্তমান আমি সৰিহ লগাইছো আমি খেতি বুলি ক'বলৈতে সবখিনি খেতি কৰা হয় ধানৰ পৰা আলুৰ পৰা সৰিহৰ পৰা এটা খেতিও আমাৰ বাদ নপৰে প্ৰত্যেক খেতি কৰে কিন্তু আমি আমাৰ যেহেতুকে এপিসি টো আছিল সৰিহৰ ওপৰত গতিকে সৰিহ আমি বেছিকে লগাইছো প্ৰায় 2000 বিঘা লগাইছো এইটো আমাৰ মানে এপিসি টো গঠন কৰোতে আমি সৰিহৰ ওপৰতে বেছ কৰি গঠন কৰিছিলো প্ৰতি বিঘাত কিমান মান সৰিহ পায় প্ৰতি বিঘাত আমি 5 পৰা 5.5 মন পাম বুলি আশাবাদী একদম টোটেল কিমান পাব কি আশা আছে আমি মানে 2000 বিঘা খেতি আছে এই সৰিহ এই 2000 বিঘাত আমি 5.5 মন কৰি পাম বুলি আশা আৰু প্ৰতি বিঘাত 5.5 হয় প্ৰতি বিঘাত 5.5 মন এই যেটো জিটি সৰিহ উৎপাদন হ'ব উৎপাদনৰ পাছত বজাৰখন পাইনে আপোনালোকে আমি বজাৰখন পোৱাৰ আশাতে ৰখি আছো আৰু আমাৰ এটা উদ্দেশ্য আছিল যে আমি নিজে থলুৱা ভাবে তেলটো তৈয়াৰ কৰি থলুৱা বজাৰত বিক্ৰী কৰাৰ প্ৰচেষ্টা লগাইছিলো আমাক অসম চৰকাৰে কথা দিছিল যে পাৰডৰ আণ্ডাৰত এটা সৰিহ তেল উলিওৱা মেচিন দিয়া কিন্তু বৰ্তমানলৈকে আমাক মেচিনটো দিয়া নাই মেচিনটো দিলে আমি নিশ্চয় ফলপ্ৰসূ হ'ম বুলি আশা এতিয়া এই উৎপাদিত সামগ্ৰী ক'ত বিক্ৰী কৰি আছে এতিয়া উৎপাদন সামগ্ৰীখিনি আমি আসলতে বজাৰ বুলি ক'ব গলে আমাৰ বৰপেটা ৰোডখন বা বহৰিখন এই দুখনই বজাৰ আমাৰ ওচৰত এই দুখন বজাৰতে বিক্ৰী কৰা হয় তেলৰ চাহিদাটো বহুত বেছি আপোনালোকে কুইণ্টলত কিমান টকা মান কৰি পায় বৰ্তমান যেটো বজাৰ বা আগত যি বিক্ৰী কৰিছে কিমান টকা কৰি পায় কুইণ্টলত যোৱা বছৰ টন 5000 কৰি তলতে আছিল এইবাৰ আমি 5.5 পৰা 6000 টকা প্ৰতি কুইণ্টলত পাম বুলি আশা কৰিছো বছৰত কেইটামান খেতি কৰে বছৰত আমি তিনিটা খেতি কৰো আমি এটি মাস্টাৰটো লগাও তাৰ পিছত আমি ইয়াৰ পিছত আমি বড়ো পেডিটো কৰিম তাৰ পিছত আমি খালি ধানৰ খেতিটো কৰো আৰু এই মাস্টাৰৰ লগতে আমাৰ আলুৰ খেতিটো কৰা হয় এই যে সিডস সমূহ আমি দেখাবং যে সৰকাৰৰ পৰা সিডস দে বা তেনেকুৱা ধৰণৰ সৰকাৰৰ পৰা কি কি সাহায্য পায় বা কেনে ধৰণৰ আপোনালোকে সুবিধাবিলাক পায় হয় আমি আসলতে সৰকাৰৰ পৰা যিখিনি দিয়ে সেইখিনি দে আমাৰ এপিসি টো নুজুৰে আমাক এইবাৰ মাত্ৰ 5 কুইণ্টল সৰিহ দিছে যত আমি 2000 বিঘা খেতি লগাইছো আমি বাকি সৰিহখিনি আমি কিনি বজাৰৰ পৰা কিনি লগাইছো কিমান কুইণ্টল মান কিনিব লাগা আছে আমি প্ৰায় 10 পৰা 12 কুইণ্টল মান কিনিব লগা হৈছে এটো মান ইয়াতে মানদণ্ডৰ কথা আছে মানদণ্ড কেনেকুৱা ইয়াৰ ইয়াৰ মানদণ্ড উন্নত মানৰ পোৱা যায় আমাৰ আসলতে মাস্টাৰ যোনটো সৰিহ আমাৰ সাৰজাত হেতু মাস্টাৰ বুলি কয় হেতু অলপ উন্নত অলপ দীঘলীয়া প্ৰচেছত থাকে এই কাৰণে আমি হেতু আমি কমকে কৰো আৰু এইটো যেটো কৰিছো এটো ৰে বুলি কয় এই ৰেটো মাস্টাৰ কৰি অলপ প্ৰডাকশন কম হয় কম মানে 5 মন 4.5 মন পৰি যায় আৰু যেটো আমাৰ মাস্টাৰ লাগায় অৰিজিনাল হেতু 6 মন 7 মন হয় কিন্তু হেতু দীঘলীয়া প্ৰচেছ থাকে আৰু এইটো আমাৰ শৰ্ট ডিউৰেশন মানে 3 মাহত এইটো আমাৰ ওলাই যায় তাৰ পিছতে আমাৰ ইয়াত মানে যেটো বৰপেডি হয় এইটো বৰপেডি লগা হয় কিমান দিনত আপোনাৰ সম্পূৰ্ণ হয় খেতিটো এটো 90 দিনৰ পৰা 95 দিনত কমপ্লিট হৈ যায় খৰচ কেনেকুৱা প্ৰতি বিঘা মাটিত খৰচ বুলি কওঁতে আমাৰ 2000 পৰা 2500 টকা খৰচ পৰি যায় কিমান জন লোকে আপোনালোকে খেতি কৰিছে আমাৰ এপিসি টো 411 জন মেম্বাৰ আছে প্ৰত্যেকজন মেম্বাৰে সৰিহ খেতিৰ লগত জড়িত সকলো শিক্ষিত নিবনুৱা হয় সকলো শিক্ষিত আৰু আমাৰ এটা কথা ক'ব লাগিব আমাৰ এপিসি টোত আপোনালোকৰ চেনেল জৰিয়তে জনাইছো আমাৰ এপিসি টোত হৈছে লেডিজ মেম্বাৰ বেছি আমাৰ 70% লেডিজ মেম্বাৰ আছে আৰু 30% জেন্টস আছে আমি পৰিয়াল পোহপাল দিব পাৰে এই দিয়ে হয় পৰিয়াল পোহপাল দিয়াৰ খাতি আমি এফ পি চিটো গঠন কৰিছোঁ আৰু ৪১১টা পৰিয়াল পোহপাল দিব পাৰ আশাৰে আমি এফ পি চিটো গঠন কৰিছোঁ এই সগতে আমি অসম চৰকাৰৰ কৃষি মন্ত্ৰীক অনুৰোধ জনাম আমাৰ পৰিয়াল কেইটা লৈ চাই আমাৰ এফ পি চিটো মানে কিছুমান যান্ত্ৰিকীকৰণ সঁজুলি দি আমাক আগবঢ়াই নিয়াৰ বাবে সহায় কৰে যেন নিশ্চয়কৈ তেওঁলোকে যি ক'লে চৰকাৰে আচলতে যিহেতুকে নিবনুৱা সমস্যা যথেষ্ট নিবনুৱা সমস্যা আছে চৰকাৰে এই কৃষি ক্ষেত্ৰত যাতে আমাৰ যিহেতুকে কৃষি প্ৰধান দেশ আচলতে অসম ৰাজ্যখন এখন কৃষি প্ৰধান দেশ আৰু ইয়াত কৃষি উৎপাদনে ভালদৰে কৰিব পাৰিলে সকলোৰে এটা ইয়াত জুৰি আহে আৰু ৪১১গৰাকী পৰিয়াল তেওঁলোকে পোহপাল দিব পাৰিছে এই কৃষিৰ জৰিয়তে আৰু যদি চৰকাৰে যদি ইয়াত যদি সহায় সহযোগ কৰে উন্নত ধৰণৰ যি যান্ত্ৰিক পদ্ধতি আছে যান্ত্ৰিক পদ্ধতি ব্যৱহাৰ কৰে তেনেহলে তেওঁলোকে যান্ত্ৰিক পদ্ধতি ব্যৱহাৰ কৰাৰ লগে লগে আৰু যিহেতুকে তেওঁলোকে যি এই চিটছ উৎপাদন কৰে মাষ্টাৰ চিটছ ইয়াৰ দ্বাৰা তেওঁলোকে যদি নিজে তৈয়াৰ কৰিব পাৰে তেল তেনেহলে তেওঁলোক বেছি লাভান্বিত হ'ব আৰু এই ক্ষেত্ৰত চৰকাৰে বিশেষ নজৰ দিব বুলি আমিও আশা ৰাখিলোঁ।